ৰিগাৰ্ডিং এটা হেৰি ড্ৰাগ পেডলাৰ, তো একৰ্ডিংলি আমাৰ টিম মুভ কৰিলে, মুভ কৰি কিনে তাক ধৰা হ'ল। আৰু তাৰ পৰা 1.25 গ্ৰাম হেৰি ছাছপেক্টেড ব্ৰাউন চুগাৰ ৰিকভাৰ কৰিলে। তাক যেতিয়া অন স্পট ইণ্টাৰগ্ৰেশ্যন কৰিলোঁ, তেতিয়া সি ক'লে কি ছাৰ মোক মানে মই আৰু বেলেগ বেলেগ ঠিকনাবিলাক জানো য'ত এইবিলাক চলি আছে। একৰ্ডিংলি আমি এটা অপাৰেশ্যন এটা লিড কৰিলোঁ আৰু বিভিন্ন জেগাত আমি ছাৰ্চ অপাৰেশ্যনবিলাক ষ্টাৰ্ট কৰিলোঁ। প্ৰথমে আমি গ'লোঁ ভুগদৈ ব্ৰিজ, তাতে সঞ্জয় ঘোষ, তেওঁৰ এখন দোকান আছিলে, তেওঁ ভুগদৈ শুৱনি গাঁৱৰ হয়। তেওঁৰ তাত আমি 2.55 গ্ৰামৰ হেৰি পালোঁ, ছাছপেক্টেড ব্ৰাউন চুগাৰ। তেওঁকো স্পট ইণ্টাৰগ্ৰেশ্যন কৰি আকৌ আমি নেক্সট আমি ৰেড মাৰিলোঁ মনোজ বৰুৱা। মনোজ বৰুৱা তাত কৰিলোঁ, তেওঁৰ তাত আমি চিৰিঞ্জ আৰু দুটা কণ্টেইনাৰ পালোঁ 1 গ্ৰাম। আকৌ আমি পাইছোঁ, তাৰপিছত আমি নেক্সট পালোঁ আমি তাৰপিছত ৰেলৱে লাইন এইবিলাক বহুত জেগাত পালোঁ, ৰেড মাৰিলোঁ কি তাতে একো ড্ৰাগছ আমি পোৱা নগ'ল। আমি এনেকৈ বহুত কিছুমান ছাছপেক্টেড মানুহ উঠাই আনিলোঁ। তাৰ ভিতৰত তাৰপিছত আমি আকৌ সোধপোছ কৰোঁতে এজন এটা ইনফৰ্মেশ্যন পালোঁ যে এজনৰ ঘৰ পাপু ভূঞা নামৰ, য'ত RRL হেৰি পুলিবৰ আণ্ডাৰত হেৰি হয় থাপকটা হাবিচুক, তেওঁ তাতে আৰ্মছ থাকে বুলি আমাক জনালে। একৰ্ডিংলি আমি তাতে গ'লোঁ, তেওঁ সোধপোছ কৰিলোঁ। তেওঁ তাতে আমি প্ৰথমে আমি দুটা কণ্টেইনাৰ ড্ৰাগছ পালোঁ 1 গ্ৰাম ছাছপেক্টেড ব্ৰাউন চুগাৰ। তেওঁ ফাৰ্ডাৰ সোধতে আৰু হেৰি কৰোঁতে তাৰপিছত লাষ্টত তেওঁৰ তাত আমি এটা 0.22 পিষ্টল উইথ 4 লাইভ এমুনিশ্যন আমি ৰিকভাৰ কৰিলোঁ। এজ এ হ'ল আজি টোটেলি আমি গোটেই অপাৰেশ্যনটোত আমি টোটেল 6 গ্ৰাম ছাছপেক্টেড ব্ৰাউন চুগাৰ পাইছোঁ, প্লাছ 0.22 পিষ্টল, 4 লাইভ এমুনিশ্যন আৰু 23,600 আমি কেছ ৰিকভাৰ কৰিছোঁ। এতিয়া একৰ্ডিংলি এটা কেছ এটা ৰেজিষ্টাৰ কৰিছোঁ আৰু ইনভেষ্টিগেশ্যন আমি কৰি আছোঁ। আৰু ইয়াৰ এজন কিন পিন আমি বহুতক এতিয়া জাষ্ট ইনিচিয়েলি ইনভেষ্টিগেশ্যন গম পাইছোঁ যে কোনোবা নাগালেণ্ডৰ কোনোবা এটা হেৰি এটা লিংক এটা আছে, সেইটো আমি সেইটোক আমি এতিয়া ফাৰ্ডাৰ ফ'ল' আপ কৰিম।